গুৱাহাটীৰ বাহন পঞ্জীয়ন নম্বৰৰ আৰম্ভণি এতিয়াৰে পৰা সংযোজিত হ'ব নতুন দুটা আখৰৰ কোড AS01ৰ লগত যুক্ত হৈ থাকিব GA আখৰ দুটা স্বাধীনতা দিৱসৰ প্ৰাক্ষণত পৰিবহণ নিগমৰ বিশেষ পদক্ষেপ আঠসত্তৰ অংক স্বাধীনতা দিৱস উপলক্ষে বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে কামৰূপ মেট্ৰ পৰিবহণ বিভাগে এতিয়াৰ পৰা এক তাৰিখৰ অৰ্থাৎ এক আগষ্ট যিবোৰ নতুন গাড়ী থাকিব সেই নতুন গাড়ীৰ ছিৰিজ নম্বৰ হ'ব A01GA আৰু GA হিচাপ গুৱাহাটী অসম মেৰা ভাৰত মহান শ্লোগানেৰে আঠসত্তৰ সংখ্যক স্বাধীনতা দিৱসৰ পূৰ্বে বিশেষ পদক্ষেপ গ্ৰহণ কৰিবলৈ সাজু কামৰূপ মহানগৰ জিলা পৰিবহণ বিভাগ সেই অনুসৰি বিভাগটোৱে ৰাইজৰ বাবে মুকলি কৰিবলৈ ওলাইছে বিশেষ সেৱা এক আগষ্টৰ পৰা মহানগৰবাসীয়ে ক্ৰয় কৰা বাহনৰ পঞ্জীয়ন নম্বৰ হ'ব AS01GA ছিৰিজৰ বাহনৰ নম্বৰ প্লেটত থাকিবলগীয়া GA সূচাব গুৱাহাটী অসম এই সেৱাত প্ৰথমে অগ্ৰাধিকাৰ দিয়া হ'ব মুক্তিযুঁজাৰুৰ পৰিয়াল অৰ্ধসামৰিক বাহিনী আৰক্ষী সাংবাদিক চিকিৎসক অধিবক্তা আৰু ক্ৰীড়াবিদক এই GA নম্বৰ কেৱল গুৱাহাটীত ক্ৰয় কৰা বাহনৰ ক্ষেত্ৰতহে হ'ব প্ৰযোজ্য তেনে নহয় বহিৰাজ্যৰ অসমীয়া লোকৰ বাবেও দিয়া হ'ব বিশেষ সুবিধা দেশৰ বিভিন্ন স্থানত বাস কৰা অসমীয়া লোকসকলে পঞ্জীয়ন নম্বৰৰ AS01GA লিখি চলাব পাৰিব বাহন ইয়াৰ বাবে যিখন ৰাজ্যৰ পৰা বাহন ক্ৰয় কৰে তাৰ পৰা অস্থায়ী পঞ্জীয়ন নম্বৰ লৈ কামৰূপ মহানগৰ জিলা পৰিবহণ বিষয়াৰ কাৰ্যালয়ত কৰিব লাগিব পঞ্জীয়ন গুৱাহাটীৰ মানুহক বহিৰাজ্যত চিনাকি কৰাৰ বাবেই হেনো এই প্ৰয়াস পৰিবহণ বিভাগৰ কামৰূপ মেট্ৰ পৰিবহণ বিভাগে বুধবাৰৰ দিনটোত শুভাৰম্ভণি কৰিব এই নতুন কোড ছিৰিজৰ ৰোগজ্যোতি মালাকাৰৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট গুৱাহাটীৰ বাহন পঞ্জীয়ন নম্বৰৰ আৰম্ভণি এতিয়াৰে পৰা সংযোজিত হ'ব নতুন দুটা আখৰৰ কোড AS01ৰ লগত যুক্ত হৈ থাকিব GA আখৰ দুটা স্বাধীনতা দিৱসৰ প্ৰাক্ষণত পৰিবহণ নিগমৰ বিশেষ পদক্ষেপ আঠসত্তৰ অংক স্বাধীনতা দিৱস উপলক্ষে বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে কামৰূপ মেট্ৰ পৰিবহণ বিভাগে এতিয়াৰ পৰা এক তাৰিখৰ অৰ্থাৎ এক আগষ্ট যিবোৰ নতুন গাড়ী থাকিব সেই নতুন গাড়ীৰ ছিৰিজ নম্বৰ হ'ব AS01GA আৰু GA হিচাপ গুৱাহাটী অসম মেৰা ভাৰত মহান শ্লোগানেৰে আঠসত্তৰ সংখ্যক স্বাধীনতা দিৱসৰ পূৰ্বে বিশেষ পদক্ষেপ গ্ৰহণ কৰিবলৈ সাজু কামৰূপ মহানগৰ জিলা পৰিবহণ বিভাগ সেই অনুসৰি বিভাগটোৱে ৰাইজৰ বাবে মুকলি কৰিবলৈ ওলাইছে বিশেষ সেৱা এক আগষ্টৰ পৰা মহানগৰবাসীয়ে ক্ৰয় কৰা বাহনৰ পঞ্জীয়ন নম্বৰ হ'ব AS01GA ছিৰিজৰ বাহনৰ নম্বৰ প্লেটত থাকিবলগীয়া GA সূচাব গুৱাহাটী অসম এই সেৱাত প্ৰথমে অগ্ৰাধিকাৰ দিয়া হ'ব মুক্তিযুঁজাৰুৰ পৰিয়াল অৰ্ধসামৰিক বাহিনী আৰক্ষী সাংবাদিক চিকিৎসক অধিবক্তা আৰু ক্ৰীড়াবিদক এই GA নম্বৰ কেৱল গুৱাহাটীত ক্ৰয় কৰা বাহনৰ ক্ষেত্ৰতহে হ'ব প্ৰযোজ্য তেনে নহয় বহিৰাজ্যৰ অসমীয়া লোকৰ বাবেও দিয়া হ'ব বিশেষ সুবিধা দেশৰ বিভিন্ন স্থানত বাস কৰা অসমীয়া লোকসকলে পঞ্জীয়ন নম্বৰৰ AS01GA লিখি চলাব পাৰিব বাহন ইয়াৰ বাবে যিখন ৰাজ্যৰ পৰা বাহন ক্ৰয় কৰে তাৰ পৰা অস্থায়ী পঞ্জীয়ন নম্বৰ লৈ কামৰূপ মহানগৰ জিলা পৰিবহণ বিষয়াৰ কাৰ্যালয়ত কৰিব লাগিব পঞ্জীয়ন গুৱাহাটীৰ মানুহক বহিৰাজ্যত চিনাকি কৰাৰ বাবেই হেনো এই প্ৰয়াস পৰিবহণ বিভাগৰ কামৰূপ মেট্ৰ পৰিবহণ বিভাগে বুধবাৰৰ দিনটোত শুভাৰম্ভণি কৰিব এই নতুন কোড ছিৰিজৰ ৰোগজ্যোতি মালাকাৰৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট